প্ৰায় দুপৰীয়া 2টা বাজিলে আমি সিস্টেমটোলৈ চাবলৈ আহিছিলোঁ সিস্টেমত প্লান্ট গ্ৰোথটো তাৰ ৰুট জোনটো আৰু সিস্টেমৰ টেম্পাৰেচাৰটো এইখিনি প্ৰায় সব বস্তু আপ টু দ্য মাৰ্ক টু দ্য পইণ্ট দেখা পালোঁ সব ঠিকে আছে কিন্তু এইবিলাক চেক কৰিব যাওঁতে আমি পেষ্ট এটেক দেখা পালোঁ সেই পেষ্ট এটেকটো আপোনালোকক দেখাব চেষ্টা কৰিম এই পুলিটো হৈ গ'ল পাকচৈ পুলি এই পুলিটো পাছফালে পেষ্ট এটেকখিনি আপোনালোকে দেখা পাব এই পেষ্টটো হৈ গ'ল এফিডছ মই ইভেন লাষ্ট ভিডিঅ'টো মেনশ্যন কৰিছিলোঁ এই এফিডছৰ কথাটো পেষ্ট কণ্ট্ৰল কৰিবৰ কাৰণে আমি যোনটো লাষ্ট ভিডিঅ'ত য়েল্ল' ষ্টিকি পেপাৰ কথা কৈছিলোঁ সেইটো আমি এমেজনত অৰ্ডাৰ দিলোঁ কিন্তু সেইটো আহি নেপালেগৈ তাৰ আগতে পেষ্ট এটেকখিনি আমি দেখা পালোঁ আমাৰ ছিষ্টেমটোত সেইবাবে এই পেষ্টখিনি কণ্ট্ৰল কৰিব লাগিব এই পেষ্টখিনি আমি কেনেকৈ কণ্ট্ৰল কৰোঁ ইয়াৰ বুলি আমি প্ৰিভেণ্টিভ ষ্টেপছ কোনখিনি বস্তু আমি লওঁ সেই বস্তুটো আমি এই ভিডিঅ'টো দেখাবলৈ চেষ্টা কৰিম Hello and welcome back to Hydro Island guys. Let's get back to the topic. এতিয়া আমি পাতি আছিলোঁ এফিডছৰ কথা এফিডছৰ এশটা ওপৰত প্ৰজাতি আছে যেনেকৈ গ্ৰীণ ব্লেক হোৱাইট ৰেড আৰু পিয়াৰ এফিডছ বেলেগ বেলেগ ভেজিটেবলছৰ বেলেগ বেলেগ এফিডছৰ এটেক হয় এতিয়া এই পুলিটো আমি পাকচৈ বুলি কওঁ এই পাকচৈ পুলিটোত আপোনাৰ গ্ৰীণ এফিডছটো এটেক কৰিছে এইটো হৈ গ'ল এফিডছ আৰু তাতকৈ সৰু সৰুকেইটা দেখা পাইছে এইকেইটা এফিডছৰ এইকেইটা এতিয়া এফিডছে এটেক কেনেকৈ এফিডছে প্ৰথম এই প্লান্টটো যোনটো দেখা পাইছে এই প্লান্টটোৰ কোনোবা এটা ছেকশ্যন তাহাঁতি চিলেক্ট কৰিব চিলেক্ট কৰাৰ পাছত যেনিবা এই পাৰ্টটো চিলেক্ট কৰিলে চিলেক্ট কৰাৰ পাছত তাহাঁতি কলনি বনাব কলনি বনোৱাৰ পাছত কলনাইজেশ্যন কৰিব কলনাইজেশ্যন হৈ যোৱাৰ পাছত তাহাঁতি ছেকশ্যন কৰিব এতিয়া এই পাৰ্টটো লাহেকৈ চাক কৰি এই পাৰ্টটো লাহেকৈ ছেমি চাৰ্কেল টাইপ হ'ব এনেকুৱা অলপ বেগা টাইপ উল্টা নাও নিচিনা এটেক কৰাৰ পাছত এই পাতখিলা লাহেকৈ কি হ'ব গ্ৰীণ কালাৰ হৈ যায় গ্ৰীণ কালাৰৰ পৰা য়েল্ল' কালাৰ হ'ব য়েল্ল' কালাৰ হৈ যোৱাৰ পাছত লাহেকৈ ব্লেক কালাৰ হৈ পাতখিলা মৰি থাকিব এতিয়া আমি যিহেতু এইটো প্লান্টৰ ডিটেকশ্যন হৈ গ'ল এফিডছৰ আমি এতিয়া গোটেই টেৰেছখনে চেক কৰিব লাগিব ক'ত ক'ত আৰু পেষ্ট এটেক হৈছে ব'লক আমি এবাৰ চেক কৰি চাওঁ আমি ইয়াতে দেখা পালোঁ এই পাকচৈ পুলিটোতে দেখা পালোঁ এফিডছৰ এটেক একেবাৰে কোমলীয়া গজালি পাতখিলাতে এটেক কৰিছে এতিয়া এই গোটেই ছিষ্টেমটো যেতিয়া আমি চেক কৰিলোঁ প্ৰায় পাকচৈ পুলিকেইটাতে পটেঞ্চিয়েল টাৰ্গেট কৰিছে এফিডছে বাকী পুলিকেইটা আমি প্ৰায় গুড হেল্থতে দেখা পালোঁ এতিয়া আগবাঢ়োঁ প্ৰিভেণ্টিভ মেজাৰ্ছ এতিয়া যিহেতু এটেক কৰিলে আমি কোনকেইটা প্ৰিভেণ্টিভ মেজাৰ্ছ ল'ব পাৰোঁ ব'লক সেই বস্তু আপোনালোকক দেখা সেই অৰ্গেনিক পেষ্টিচাইডটো বনাবৰ কাৰণে আপোনাৰ 3টা মেইন ইনগ্ৰিডিয়েণ্টছৰ দৰকাৰ হ'ব নম্বৰ 1 এইটো মহানিম বা নৰ্মেল নিমটো হ'লে হ'ব নেক্সট হৈ গ'ল মাষ্টাৰ্ড অইল মিঠাতেল আৰু 3 নম্বৰ হৈ গ'ল পানী এতিয়া আমি এই মহানিমখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰিব লাগিব যিহেতু মই আগতে গ্ৰাইণ্ড কৰি দিছোঁ আপোনালোকক মই দেখাব চেষ্টা কৰিম গ্ৰাইণ্ড হৈ যোৱাৰ পাছত আপোনাৰ এনেকুৱা হ'ব এনেদৰে থিক পেষ্ট এটা তৈয়াৰী হৈ যাব এই থিক পেষ্টটো আমি চাকিব লাগিব এই চাকা যোনটো প্ৰচেছ হয়তো 4 বা 5 মিনিটমান লাগে আৰু মই যোনটো আপোনাক প্ৰচেছ দেখাই আছোঁ নিম অইল বনোৱা এই প্ৰচেছটো কোল্ড প্ৰেছ মেথড বুলি কয় আৰু নিম অইল যোনটো বনিব সেই নিম অইলটো প্ৰায় 100টা ওপৰত পেষ্টিচাইডত কাম আহিব ইভেন যদি ফাংগাছো লাগে ফাংগিচাইড হিচাপেও আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব চাকনিত চাকি লোৱাৰ পাছত এই ৰসটো তৈয়াৰী হৈ গ'ল এই ৰসটো আমি বেছি নহয় আধা লিটাৰ পানীত প্ৰায় 5 ml মান মিলাব লাগিব মই এনে আন্দাজত দি দিছোঁ আপোনালোকে পাৰিলে জুখি ল'ব আৰু এনেদৰে ছেইম ৱেইট আপুনি মাষ্টাৰ্ড অইলৰ 5 ml মান আধা লিটাৰ পানীত মিহলাবলৈ চেষ্টা কৰিব তাৰপিছত আমাৰ হোম মেড নিম অইল বনোৱা ৰেডি এনেদৰে আপুনি ঘৰতে নিম অইল অৰ্গেনিক পেষ্টিচাইড বনাই ব্যৱহাৰ কৰিব পাৰিব এতিয়া নিম অইল বনাই আমাৰ ৰেডি হৈ গ'ল এই নিম অইলটো মাৰাৰ আগত আমি এবাৰ শ্বেক কৰি ল'ব লাগে 30 ছেকেণ্ডমান শ্বেক কৰি ল'ব লাগে শ্বেক কৰাৰ পাছত আমি স্প্ৰে কৰিবলৈ এতিয়া ৰেডি হৈ গ'ল ব'লক আমি এতিয়া স্প্ৰে কৰোঁ স্প্ৰে কৰা এটা টেকনিক আছে আপুনি প্ৰথম যেতিয়া স্প্ৰে কৰে স্প্ৰে কৰা এই ওপৰ ছাইডটো হৈ গ'ল আৰু তলৰ ছাইডটোও মাৰিবলৈ নেপাহৰিব এনেকৈ ওপৰত আৰু তলত তেতিয়া গোটেই প্লান্টটো কভাৰ হৈ যায় প্ৰায় বেছিভাগ মানুহে হোম গাৰ্ডেনিঙত স্প্ৰেইং কৰোঁতে লোৱাৰ ছাইড অফ দ্য লিফটো ইগন'ৰ কৰি দিয়ে আৰু most of the sucking pests like aphids, thrips, green fly, leaf roller বিলাক lower side of the leafতে টাৰ্গেট কৰে সেইবাবে প্লান্ট জোপাৰ তলৰ পৰা ওপৰলৈকে
ভালকৈ ফৰ্মেল স্প্ৰেইং কৰিব লাগে আপোনালোকে এই ধৰণে অৰ্গেনিক পেষ্ট কিলাৰ বনাই ঘৰতে ব্যৱহাৰ কৰিব পাৰে যিহেতু ইয়াত বহুত বেছি এফিডছ লাগি আছিলে ফৰ দ্য বেষ্ট ৰিজাল্ট মই এভৰি অল্টাৰনেট ডেজ এদিন মই নিম অইলটো স্প্ৰে কৰিব লাগিব ফৰ দ্য বেষ্ট ৰিজাল্ট যিকোনো স্প্ৰেইং আপোনালোকে যেতিয়া প্লাণ্টছক কৰে সদায় ইনডাইৰেক্ট ছানলাইটত কৰিব চেষ্টা কৰিব যেনেকৈ ছানৰাইজ হওঁতে বা ছানছেট হওঁতে এতিয়া আমি ছানছেট হওঁতে স্প্ৰেইং কৰিছোঁ যদি আপুনি খুব ৰ'দত গৰমত যদি আপোনালোকে স্প্ৰে' কৰে তেতিয়া এই প্লাণ্টছখিনি ডুব পায় আৰু ইয়াত ছানবাৰ্ণ কেমিকেল বাৰ্ণ সেই ধৰণে বহুত কিবা কিবি প্ৰব্লেম ফেচ কৰিব পাৰে চ' সদায় ইনডাইৰেক্ট ছানলাইটত আপোনালোকে স্প্ৰে' কৰিবলৈ চাব এই ভিডিঅ'টি আমি ইয়াতে সমাপ্ত কৰি আছোঁ বনি থাকক আমাৰ এই জাৰ্ণিটোত আৰু আমি খুব জলদি এটা কোৰ্চ লঞ্চ কৰিব গৈ আছোঁ ৰিলেটেড টু হাইড্ৰপনিক্স তলত দিয়া নম্বৰটোত আপোনালোকে এনকুৱাৰী কৰিব পাৰে এণ্ড ইফ ইউ লাইক দিছ ভিডিঅ' ডু লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব থেংক ইউ এণ্ড নমস্কাৰ